কি কৰি আছ? এটা তুমি কৰি আছা কি? মই যে পোষ্টাৰ লগাইছিলো। ও আমাৰ ঐ মোক ককাই কৈছা কা তো তুমি ভোক লাগিছে নে? হেল্লো। তোমাৰ কৈ দিয়া। হলো। হাই বুলি বললো। হাই। সব আমাৰ কাৰণে স্পেশালি পানী পুৰি লৈ আহিলো তলপা। এতিয়া আমি খাম মজাতে। গুড মৰ্ণিং অল। এতিয়া বাজিছে 9:28। আজি মই যাবলৈ ওলাইছোঁ তিনিআলিলৈ, ঘিলামৰা তিনিআলি, কাৰণ তাত বিশেষ কাম এটা আছে। বিশেষ কামটো যদি আপোনালোকক জানিব ইচ্ছা যায় তেন্তে মোৰ ব্লগটো চাই থাকিলে গম পাব কি বিশেষ কাম। মই অকলে নাযাওঁ, মোৰ লগত জুমি যাব। মোৰ ভিডিঅ'টোত দেখিছিলে চাগে, এইটো কভাৰ চঙত যে ওলাইছিলে টিকলিজনী দৌৰি দৌৰি যে আহিছিলে, তাইও যাব। আৰু তাইৰো চেনেল এটা আছে, আপোনালোকে চাব, তাইও ব্লগিং কৰিব আজি মোৰ লগত। ত' নমস্কাৰ সকলোকে। মই কৈছিলোঁ যে মোৰ কিবা বিশেষ কাম এটা আছিলে, যিটো কাৰণে মই ৰাতিপুৱা গা চা ধুই পিনি আহিলোঁ। ছ' বিশেষ কামটো মই আপোনালোকক দেখাম কি কাৰণে আহিলোঁ, বোলা আপোনালোকক দেখাই। আজি হিন্দুস্তান হোটেলখন আকৌ এবাৰ অপেনিং কৰিছে। মই হোটেলৰ মালিকক ক'লোঁ, শুনিছে? হোটেলৰ মালিক আপোনালোকে চিনি পাই থাকে, যোনজন মোৰ ব্লগ চাই থাকে, ঘিলামৰাৰ ব্লগ চাই থাকে, ত' এখেতকতো চিনি পায়। ত' এবাৰ দোকানখন ৰৈ মানে হোটেলখন ৰৈ গৈছিলে, ত' আকৌ এতিয়া নতুনকৈ এইবিলাক চব ধুনীয়াকৈ ডিজাইন দি পিনি আকৌ নতুনকৈ ষ্টাৰ্ট কৰিছে। ত' এইবাৰ নতুন নতুন ডিছ কি কি থাকিব ইয়াত? থাকিব ৰোল, থাকিব তাৰপিছত চাওমিন, ম'ম', কলে বতৰ, এনেকুৱা টাইপ তিনি চাৰিটামান আইটেম নতুনকৈ হ'ব। আগতে কি কি দিছিলে ইয়াত? ভাত, প্ৰেট পৰঠা, মাংস, তেনেকৈ আছিলে। ত' এইবিলাক দাম কেনেকুৱা? এইবিলাক বস্তু চাওমিনৰ দাম কেনেকুৱা, ম'ম'ৰ দাম কেনেকুৱা? এইটো এই কাইকৈ ডিচাইড কৰিব আৰু মূল্যটো কেইটকা কেনেকৈ বিকিব লাগিব। কাইকো ক'ৰ পৰা আহিব? কাইকো আহিব চলি যায় ভালকে, তো তাৰে কামনা কৰিলোঁ। আপোনালোকে যদি মোৰ গ্লামাৰা কোনোবাই চাই আছে, তো আপোনালোকে আহিব। ইয়াত বহুত বহুত নতুন নতুন ভেৰাইটিজ নতুনকৈ এবাৰ দিছে। ইবাৰ ৰুটি চুটি কিবা কিবি আছিলে কৈছিলে নহয়, মালিকক মই সুধি দিছিলোঁ। ত' এইবাৰ যদি আপোনালোকে আহে বহুত নতুন নতুন ডিছ খাবলৈ পাব, বহুত টেষ্টি টেষ্টি বনাব। মই এতিয়ালৈকে টেষ্ট কৰা নাই, ত' অনুমান কৰি কৈছোঁ গুৱাহাটীৰ পৰা আহিব যিহেতু, ত' টেষ্টি হ'ব চাগে, বহুত এনেইতো নহয় যে ন। ত' আপোনালোকে আহিব, টেষ্ট কৰিব আৰু মোক কমেণ্টত ক'ব যে কেনেকুৱা হয়। বিশেষ কামটো সেইখিনিতে আছিলে, যিটো কাৰণে আমি ৰাতিপুৱা দুইজনী গা চা ধুই পিনি ওলাই মেলি আহিলোঁ ৰাতিপুৱা আমাৰ হোটেলখন অপেনিং কৰিবৰ কাৰণে। অলপ অহা দেৰি হ'ল, তো ধূপ চুপ জ্বলাই মেলি আজৰি হ'ল মই, আমি দুজনী আহোঁতে অলপ টাইম লাগিলে মানে, আমাতকৈ আগতে আমি অহা আগতীয়াকৈ মানে চব জ্বলাই মেলি শেষ কৰিলে আহি পালোহি আৰু অলপ দেৰিকৈ হ'লেও। তো আমি জুমিয়ে মই ওলাই মেলি আহিলোঁ ৰাতিপুৱা দুজনী, মাহঁতো দেৰি থৈ, মাহঁত কেতিয়া আহে ক'ব নোৱাৰোঁ, কেতিয়া আহিব কেতিয়া আহিব ময়ো নাজানো, আমাক কোৱাই নাই। তো আমি ফোনকৈ সুধিছিলোঁ, তাৰপৰা কৈছে তোমালোকে তাতে থাকা, আমি গৈ আছোঁ বুলি কৈছে, তাৰপৰা কেতিয়া আহে জানো। তো আমি ৰাতিপুৱা কেতিয়া আহিলোঁ ঘৰ ঘৰতে, তুমি কিবা ক'বা নেকি? কি ক'ম, মানে আমি বহুত কিবা কিবি ক'ম বুলি ভাবোঁ, বহুত কথা থাকে ক'বলৈ, কিন্তু কেমেৰাটো লোৱাৰ লগে লগে আমি একোৱে ক'ব নোৱাৰোঁ। আৰু এই মোতকৈ বেছি ভালকৈ ব্লগিং কৰে। আমাৰ হোটেলখনৰ নাম হৈছে হিন্দুস্তান, যিটো নিচাই খুলিছে, যিখন এতিয়া খোলা নহয়, বহুত আগৰ পৰা খোলা আছিল, তাৰপৰা মাজত দুৰ্ভাগ্যক্ৰমে বন্ধ হৈ গ'ল, তাৰপিছত এতিয়া আকৌ নতুনকৈ ষ্টাৰ্টিং কৰিছে। তো নামটো মই কৰিছোঁ আপোনালোকৰ হোটেল হিন্দুস্তান তিনিআলি, মেইন তিনিআলিতে আছে, আপোনালোকে দেখিলে পাব, ওপৰতে পোষ্টাৰ আঁকা আছে ধুনীয়াকৈ। তো আপোনালোকে যদি ইচ্ছা কৰে তেন্তে ইয়ালৈ আহিব পাৰে। ইয়াৰ পৰা দেখি থাকি আমাৰ তিনিআলি সম্পূৰ্ণ। ত' আমি ৰোৱা অলপ টাইম হ'ল, মানে বহি আছোঁ, মানুহ আহিছে, গৈছে, খাবলৈ মেলিবলৈ দিছে, ত' নিশ্চয় কিবা এটা বনাই আছে আমি খাবৰ কাৰণে, খাই মেলি যাওঁ আৰু অলপ দেৰি ৰৈ। মাহেঁত একেলগে অহাই নাই কেতিয়াহে তুমি, আৰু মই বিশেষ বস্তু এটা দেখাব লগা আছে, আপোনালোকক দেখাই লৈছোঁ। ত' এয়া নিশ্চয় তেওঁৰ দেউতাকক
আৰু মাকৰ কিটা ফটোৱাৰি থৈকে তেখেতলোক নাই এতিয়া বৰ্তমান, কিন্তু সেয়াই স্মৃতি হিচাপে মানে ফটো এনেকৈ আঁৰি থৈ দিছে। আমাৰ জুমি বহি বহি খাবলৈ পাম পামকৈ ৰৈ মোক শুকাই গৈছে, কৈছা জুমি ভোক লাগিছেনে? আমি নোখোৱাকৈ আহিছোঁ, একো নোখোৱাকৈ আহিছোঁ, মানে মানুহ আহি আছে যে ইটো সিটোকৈ আহি আছে, সেই তেওঁলোকক যোগাৰ দিওঁতে মানে আমি ঘৰৰ মানুহকেইটা ৰৈ গৈছোগৈ মানে। খাবলৈ দিছে, এয়া পেটটো পূজা কৰি লওঁ, ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই, খাই লওঁ আৰু। মহালয়া আৰম্ভণিৰ দিনাৰ পৰা আমাৰ ঘৰত নিৰামিষ চলি আছে, যিহেতু আমি এতিয়া মাংস থকাৰ পিছতো চাই চাই পেট ভৰাব লগা হৈছে। আমি এতিয়া স্পেচিয়েলকে এতিয়া পুচকা খাব লৈছো, সেইজনী একদম ইমান উৎপাত, তাই ইমান উৎপাত, আইচক্ৰীম চাইচক্ৰীম খাই এতিয়া আকৌ পুচকা খাব লৈছো। আমাক স্পেচিয়েলকৈ এনেকৈ দিছে, তাত মানে থৈ হৈ থৈ খাবলৈ অলপ লাজ লাগিলে, সেইকাৰণে ভাবিলোঁ ওপৰলৈকে লৈ আহোঁ, এয়া ধুনীয়াকৈ দিছে, এতিয়া আমি খাম আৰু। নমস্কাৰ বন্ধুসকল, মোৰ কালি ব্লগটো কমপ্লিট নহ'ল, কাৰণ মোৰ ক্লাছ আছিলে, ক্লাছৰ পৰা আহি কমপ্লিট কৰিম বুলি ভাবিলোঁ, কিন্তু তাকো নহ'ল, মানে ৰাজীৱ দাদা আহিম বুলি কৈছিলে, ভাবিলোঁ কালি আহিব তেন্তে মই ৰাজীৱ দাদা আহোঁতে কমপ্লিট কৰি দিম, কিয় আহিব দেখাই পিনি। কিন্তু ৰাজীৱ দাদাই ফোন কৰিলে যে ৰাজীৱ দাদা আহিব নোৱাৰোঁ বুলি ক'লে, মানে দাদাই ফোন কৰিলে যে আহিব আজি নোৱাৰিম, পিছদিনাখন আহিম, তো ভাবিলোঁ মই ব্লগটো এনেকৈ ৰখাই দিওঁ, তো আজি আহিব, আজি কমপ্লিট হ'ব ব্লগটো, আৰু কিয় আহিব মই নিজে নাজানো, চ' আপোনালোকক দেখাই মেলি কমপ্লিট কৰি দিম আৰু ব্লগটো, ৰাজীৱ দাদাৰ লগতে কমপ্লিট কৰিম। আৰু ৰাজীৱ দাদা ব্লগটো আধাখনীয় হ'লে, ব্লগটো দাদা ভাগৰ আধাখনীয় হৈছে, মোৰ কমপ্লিট কৰিম বুলি থৈ দিছে, তো কি হয় দেখা যাওক, আপোনালোকে চাই কিয় আহিব আৰু কি আছে বিশেষ যিটো মোৰ লগত কমপ্লিট কৰিব ব্লগটো, দুদিন আধাখনি হৈ আছে। চ' ফাইনেলি আমাৰ ৰাজীৱ দা আহি গ'ল। ভিডিঅ'টো বনালে শেষ হ'ল নহয়, ভিডিঅ'টো বনোৱাৰ পিছত ৰিয়েকশ্যনটো কেনেকুৱা আহিলে মানুহবিলাক কেনেকুৱা পালে জানিব লাগিব ন, যদি ভুল হৈছে কিবা সেইটো শুদ্ধ কৰিব লাগিব, যদি ভাল হৈছে আৰু ভাল কৰিব চেষ্টা কৰিব লাগিব, সেইটোৱে আৰু। আৰু সেইকাৰণে আহিলোঁ, বহু বোলো দুআষাৰ কথা পাতোঁ, সেইটোৱে আৰু। বাকী তোমাৰ কোৱা, কেনেকুৱা লাগিলে আজি মোক দেখি? তো মই ডাইৰেক্ট দি দিছোঁ ৰাজীৱ দাক ক'বলৈ কিয় আজি আমাৰ ঘৰলৈ আহিছিলে, মই নিজে নাজানো মানে কিয় আজি ঘৰলৈ আহিলে, তো এতিয়া গ'ল বাৰু, চাহ তাহ খাই কথা চথা পাতিলোঁ আমি, তাৰপিছত এতিয়া গ'ল ধুনীয়াকৈ। তো আজিলে ব্লগটো ইমানতে সামৰিছোঁ, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, বাই বাই।